এও চাওক, এই হৈছে এলন মাস্কৰ জিয়ৰী, যিয়ে দুবছৰ আগত কোৰ্টত পেটিশ্যন দি কৈছিল, মই মোৰ পিতৃৰ লগত কোনো ধৰণৰ সম্পৰ্ক ৰাখিব নিবিচাৰোঁ। বন্ধুসকল, বহুতো চেলিব্ৰিটি আৰু ধনী মানুহৰ জীৱন এনেকুৱাই দুখ লগা হয়। টকাৰে আপুনি ঘৰ কিনিব পাৰিব, কিন্তু পৰিয়াল নহয়। পৃথিৱীৰ 49% কোটিপতিৰ এই ক্ষেত্ৰত দেখা যায় বিয়া হোৱাৰ কেইবছৰমানৰ পিছতে সিহঁতৰ মাজত বিবাহ বিচ্ছেদ হয়। সঁচাকৈ যদি আপোনালোকৰ কিবা কিনাৰ প্ৰয়োজন আছে, সেয়া হৈছে ছেল্ফ ইমেজ, কিন্তু সেয়াও টকাৰে কিনিব নোৱাৰি। মৰাৰ সময়ত আজিলৈকে কোনো ব্যক্তিয়ে আপোচ কৰি কোৱা নাই যে মই যদি জীৱনত আৰু কেইটামান টকা ইনকাম কৰিলোহেঁতেন। ইয়াৰ দ্বাৰাই বুজিব পাৰি আচলতে টকাৰ মূল্য কিমান। নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে আমাৰ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছো। বন্ধুসকল, বহুত সময়ত কোৱা হয় টকাৰে আপুনি বিছনা কিনিব পাৰিব কিন্তু টোপনি নহয়, টকাৰে আপুনি ঘড়ী কিনিব পাৰিব কিন্তু সময় নহয়, টকাৰে আপুনি দামী দামী খাদ্য কিনিব পাৰিব কিন্তু খোৱাৰ ইচ্ছা নহয়। বহুতৰ কাৰণে এইটোৱেই সত্য, কিন্তু আনফালে এনেকুৱা বহুত লোক আছে যিয়ে ক'ব খোজে টকাৰে সুখ কিনিব নোৱাৰে। ঠিক আছে, যদি টকাৰে আপুনি সুখ কিনিব নোৱাৰে তেন্তে আপুনি টকাৰ সদব্যৱহাৰ কৰিব নাজানে। এই অৰ্থতে আৰু বহুতে ক'ব খোজে টকাৰে কেৱল সুখ কিনিব নোৱাৰে কিন্তু দৰিদ্ৰতাৰে একোৱে কিনিব নোৱাৰে। ইয়াৰ দ্বাৰা আচলতে কি বুজাব বিচাৰিছে, টকা ইনকাম বেছিকৈ কৰিলে কি সুখ বেছিকৈ পাব পাৰি নেকি? তেন্তে পৃথিৱীৰ আটাইতকৈ ধনী ব্যক্তিসকলে আটাইতকৈ সুখী ব্যক্তি নেকি? বন্ধুসকল, আপোনালোকক এজন মাছমৰীয়া আৰু এজন বিজনেছমেনৰ সৰু কাহিনী এটা ক'ব বিচাৰিছোঁ। এদিন এজন মাছমৰীয়া নদীৰ পাৰত মাছ মাৰি আছিল আৰু তেওঁ কি কৰিছিল, নদীৰ পাৰত মাছ মাৰি থকা অৱস্থাতে কাষত ধুনীয়াকৈ মানে নদীৰ পাৰতে অলপ বহি লৈছিল। বহি লৈ পেলাই এই যিটো বৰশী চিপ লৈছিল, বৰশী চিপটো কাষতে বালিতে পুতি ৰাখিছিল। তেনেকুৱাতে কাষেৰে এজন বিজনেছমেন গৈছিল আৰু বিজনেছমেনজনে কি কৰিলে, মাছমৰীয়াজনৰ কাষলৈ আহিল। আহি পেলাই ক'লে, আৰে ভাই, এনেকৈ শুই বহি থাকিলে তই কিমান মাছ ধৰিব পাৰিবি? তই যদি বেছিকৈ মাছ ধৰিব ইচ্ছা কৰ তেন্তে তই কষ্ট কৰিব লাগিব। তেতিয়া মাছমৰীয়াজনে বিজনেছমেনজনক সুধিছিল, তেন্তে আপুনি কওকচোন মই কি কৰোঁ? বিজনেছমেনজনে মাছমৰীয়াজনক ক'লে, শুন ভাই, তই এটা কাম কৰ, তই এখন ডাঙৰ জাল কিনি আন, কাৰণ তইতো এটা বৰশীত মাত্ৰ এটাহে মাছ ধৰিব পাৰিছ। তই যেতিয়া জালখন কিনি আনিবি তেতিয়া সেই জালখনেৰে তই বহুত মাছ ধৰিব পাৰিবি একেবাৰতে। তেতিয়া মাছমৰীয়াজনে বিজনেছমেনজনক সুধিলে, ইমানবোৰ মাছ মই কি কৰিম? তেতিয়া বিজনেছমেনজনে তাৰ উত্তৰত সেই মাছমৰীয়াজনক ক'লে, তই ইমানবোৰ মাছ কি কৰিবি মানে, এই মাছবোৰ বেচিবি, বেচি পেলাই তই যিখিনি টকা পাবি সেই টকাখিনিৰে এনেকুৱা এখন মানে নাও কিনিবি য'ত বহুত জাল থাকিব আৰু সেই জালবোৰত আৰু অধিক মাছ তই ধৰিব পাৰিবি। তেতিয়া মাছমৰীয়াজনে পুনৰ ক'লে, ইমানবোৰ মাছ মই কি কৰিম দাদা? তেতিয়া এই যিজন বিজনেছমেন আছিল, বিজনেছমেনজনে ক'লে, ইমানবোৰ মাছ কি কৰিম মানে, অলপ খং উঠি গ'ল দেই বিজনেছমেনজনৰ। তেতিয়া ক'লে যে, ইমানবোৰ মাছ কি কৰিম মানে, সেই মাছবোৰ তই বেচিবি, বেচি তই যিমানখিনি টকা পাবি সেই টকাখিনিৰে তই খানা খাব বিচাৰ, মানে যি কৰিব বিচাৰ তাকেই কৰিব পাৰিবি। তই খানা খাব মন গ'লে খানা খাব পাৰিবি, পাৰ্টি কৰিব পাৰিবি, ঠিক আছে, যি মন যায় তাকেই কৰিব পাৰিবি। আনকি তই যদি ইচ্ছা কৰ তোৰ বাকী থকা জীৱনটো এনেকুৱা ধুনীয়া মানে নদীৰ পাৰত ধুনীয়া সুন্দৰ দৃশ্য উপভোগ কৰিয়ে জীৱনটো কটাব পাৰিবি। তেতিয়া মাছমৰীয়াজনে মানে বিজনেছমেনজনক ক'লে, দাদা, এতিয়ানো মই কি কৰি আছোঁ, মইতো সেইটোৱে কৰি আছো। বন্ধুসকল, এই কাহিনীটোত কিবা এটাতো মহত্ব আছে। আমি আমাৰ চাৰিওফালে কিমান এনেকুৱা মানুহ দেখিছোঁ যিয়ে নেকি 5-star হোটেলত নাথাকে, দামী খাদ্য নাখায়, দামী কাপোৰ নিপিন্ধে, দামী গাড়ীত নুঘূৰে, বহুত ডাঙৰ ঘৰত নাথাকে, তথাপিও বহুত সুখী তেওঁলোক। বন্ধুসকল, ইয়াৰ বিপৰীতে ইয়াৰ ওলোটাটোও সত্য। আমাৰ পৃথিৱীত যিবিলাক ইমান ধনী ধনী ব্যক্তি আছে, সেই ব্যক্তিসকল কিন্তু নিজৰ জীৱনটোক লৈ কেতিয়াও সুখী নহয়। উদাহৰণস্বৰূপে আপোনালোকে এলন মাস্ককেই ল'ব পাৰে। এলন মাস্ক হৈছে পৃথিৱীৰ আটাইতকৈ ধনী ব্যক্তি, কিন্তু তেওঁ নিজৰ জীৱনটোক লৈ সুখী নহয়। আনকি তেওঁ নিজৰ ডিপ্ৰেশ্যন আঁতৰাবৰ কাৰণে, নিজৰ ডিপ্ৰেশ্যন নাইকিয়া কৰিবৰ কাৰণে কেটামিন নামৰ এবিধ ড্ৰাগছো ল'বলগীয়া হৈছে। বন্ধুসকল, আপোনালোকে ভাবি চাওকচোন, যদি সকলোবোৰ সুখ টকাৰে কিনিব পাৰি তেন্তে এলন মাস্কৰ জীয়ৰীয়ে এলন মাস্কৰ লগত কিয় থাকিব নিবিচাৰে? কেৱল এলন মাস্কেই নহয়, পৃথিৱীৰ দ্বিতীয় ধনী ব্যক্তি কোন জানেনে আপোনালোকে? পৃথিৱীৰ দ্বিতীয় ধনী ব্যক্তি হৈছে বাৰ্নাৰ্ড আৰ্নল্ড। তেখেতৰো ইতিমধ্যে ডাইভৰ্চ হৈছে। আৰু তৃতীয়জন ধনী ব্যক্তি হৈছে জেফ বেজছ, তেখেতৰো ডাইভৰ্চ হৈছে। আৰু আপোনালোকে এটা কথা জানি আচৰিত হ'ব, পৃথিৱীৰ ধনী ব্যক্তিসকলৰ যি তালিকা তাত 10 নম্বৰলৈকে যি স্থান আছে, 10 নম্বৰ মানে top 10, ইতিমধ্যে 6 জনৰ ডাইভৰ্চ হৈ গৈছে। বন্ধুসকল, মানুহৰ ইচ্ছাৰ কেতিয়াও সমাপ্তি নহয়। আজি যদি কাৰোবাৰ তাত চাইকেল আছে, কাইলৈ হয়তো বাইকৰ দৰকাৰ হ'ব,
আর যদি বাইক আছে কাইলৈ হয়তো আপনার চারিচকীয়া মারুতির প্রয়োজন হব, আর তারপর ফর্চুনারের প্রয়োজন হব। গতি মানুষের ইচ্ছার কেউ সমাপ্তি নহয়, আর সেই কারণে ইমান লাখ লাখ কোটি কোটি টাকা থাকলেও মানুষ কেউ সুখী হব নয়। বন্ধুসকল, শেষত আপনার এটাই কথা কম, আপনাদের সেই মাছমরিয়াজনের দরে হোক আর জীবনত সুখী হয়ে থাকুক। আজি ভিডিওটি কেনে পালে প্লিজ জানাবলে নেপাহরিব, যদি ভাল লাগিল প্লিজ লাইক আর শেয়ার করে দিবলে নেপাহরিব।